Hi everyone, সকলোকে স্বাগতম জনালো নতুন এটা ভিডিওত। আজিৰ এই ভিডিওটোত মই আলোচনা কৰিম CRPF ৰ নতুন চাকৰিৰ কিছুমান পোষ্ট ওলাইছে আৰু এই পোষ্টবিলাকৰ বিষয়ে আজিৰ এই ভিডিওত আলোচনা কৰিম। গতিকে যিবিলাকে নতুনকৈ আহিছে আমাৰ জ্ঞান স্কুলৰ এই পৰিয়ালত, গতিকে আপোনালোক সকলোকে স্বাগতম জনালো আৰু আপোনালোকে যেন আমাৰ চেনেলটো লাইক শ্বেয়াৰ আৰু সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰে। আগতে এটা ভিডিও বনাইছিলোঁ আমাৰ এই চেনেলটোত বিশেষকৈ কিডছৰ লগত ৰিলেটেড যিটো ভিডিওত এতিয়া বহুতখিনি লাইকছ আৰু কমেণ্টছ আহিছে। তাত ইতিমধ্যে 87 লাখ ভিউজ হৈ গৈছে। গতিকে আপোনালোক সকলোকে মোৰ ফালৰ পৰা শুভেচ্ছা থাকিলে ইমানখিনি মৰম দিছে। কিন্তু ভাবিলোঁ আমি চেনেলটো অকণমান গ্ৰথ কৰাম আৰু গ্ৰথ কৰাৰ লগে লগে আমি স্কিল ডেভেলপমেণ্টৰ লগতে ল'ৰা ছোৱালীখিনি যাতে সুবিধা হয়, আপোনালোকৰ যাতে সুবিধা হয় তাৰ কাৰণে আমি বিশেষকৈ জবৰ লগত ৰিলেটেডত এতিয়াৰ পৰা আমি ইয়াতে কিছু নিউজ দিম, যাতে অসম চৰকাৰৰ যিকোনো চাকৰি হওক বা ভাৰত চৰকাৰৰ যিকোনো চাকৰি হওক প্ৰত্যেকটো চাকৰিৰ বিষয়ে আপোনালোকক সঠিকভাৱে আমি খবৰ দিয়াৰ কাৰণে আপোনালোকক যত্ন কৰিম। আজিৰ বিশেষকৈ আমি আলোচনা কৰিম CRPF ৰ কিছু ৰিক্ৰুটমেণ্ট ওলাইছে আৰু সেই ৰিক্ৰুটমেণ্টবিলাকৰ কি পষ্টৰ কাৰণে কোনেনো এলিজিবল পষ্টত সেই এপ্লাই কৰিব পাৰিব তাৰ বিষয়ে আলোচনা কৰিম। গতিকে ভিডিঅ'টো একদম শেষলৈকে চাব আৰু চোৱাৰ পিছত যদি কিছু ইনফৰমেশ্যন পাই বুলি ভাবে তেতিয়াহ'লে নিশ্চয় লাইক আৰু শ্বেয়াৰ অন্তত কৰিবলৈ যাতে নাপাহৰে। এতিয়া চাওক CRPF ৰ ৰিক্ৰুটমেণ্ট ওলাইছে 2023 আৰু এই নতুন বৰ্ষত এটা 1458 ASI আৰু AC ভেকেঞ্চি অনলাইন আপোনালোকে এপ্লাই কৰিব পাৰিব। এতিয়া আমি যদি চাওঁ ইয়াতে কি পষ্টৰ কাৰণে আপোনালোকে এপ্লাই কৰিব পাৰিব, তাৰ প্ৰথমতে কাৰণটো হৈছে যে লাষ্ট ডেট কেতিয়া? লাষ্ট ডেট হৈছে 25/01 আৰু 2023 অৰ্থাৎ 2023 25 তাৰিখে এইটো লাষ্ট ডেট। তাৰ আগতে আপোনালোকে ফৰ্ম ফিল আপ কৰিব লাগে। যিবিলাকে ইচ্ছুক CRPF ত যাম বুলি ভাবি আছে তেতিয়াহ'লে এতিয়া ৰেডি হওক। তাৰ আগতে চাওঁ যে CRPF ৰ ইয়াতে আমি প্ৰথম পোষ্ট এইটো হৈছে এছিষ্টেণ্ট চাব ইনস্পেক্টৰৰ কাৰণে আছে। যিবিলাকৰ ষ্টেনোগ্ৰাফি আছে, ষ্টেনোগ্ৰাফি ডিপ্ল'মা আছে, সেইবিলাকে এপ্লাই কৰিব পাৰিব। গতিকে ষ্টেনোগ্ৰাফি থকা সকলৰ চাৰ্টিফিকেট থকা সকলৰ কাৰণে বহুত ভাল খবৰ যে এই পোষ্টৰ কাৰণে এলিজিবল। পোষ্ট আছে বিশেষকৈ 143 আৰু ইয়াতে যদি চাওঁ কেটেগৰী ৱাইজ তেতিয়াহ'লে UR যি আছে UR কাৰণে হৈছে 58 পোষ্ট, EWS ৰ কাৰণে 14 পোষ্ট, তাৰপিছত OBCৰ কাৰণে হৈছে 39 পোষ্ট, SCৰ কাৰণে 21 পোষ্ট আৰু STৰ কাৰণে 11 পোষ্ট খালী আছে। ইয়াৰ যিটো পে লেভেল হ'ব, যে চেলাৰী ৱাইজ হ'ব, সেইটো হ'ব 29,200ৰ পৰা আৰম্ভ হ'ব আৰু 29,300 আৰু 92,300লৈকে যাব। ঠিক আছে, এইটো হৈছে পে লেভেল। এইটো চাই ল'ব তোমালোকে। ইয়াতে মই তোমালোকক ভালদৰে এটা স্ক্ৰীনশ্বট হিচাপত তোমালোকে লৈ থ'ব পাৰা যদি কিবা ইনফৰমেশ্যন লাগে বুলি ভাবা। ঠিক আছে, তাৰপিছত থাকি হেড কনষ্টেবল তাৰ পোষ্ট আছে 1315 অৰ্থাৎ 1315। কেটেগৰী ৱাইজ আমি ভাগ কৰিছোঁ। URত আছে 532, EWS আছে 132 আৰু OBC হৈছে 355। তো OBC সকলৰ কাৰণে বহুত ভাল খবৰ, 355 পোষ্ট ওলাইছে, ইমিডিয়েট এপ্লাই কৰিব পাৰে। SC আছে 197 আৰু তাৰপিছত এতিয়া যদি আমি চাওঁ পে লেভেল হ'ব 25,000ৰ পৰা আৰম্ভ হ'ব 81,100লৈকে যাব। আৰু ইলিজিবিলিটি ক্ৰাইটেৰিয়া হৈছে যদি চাওঁ 18 বছৰৰ পৰা 25 বছৰৰ যিকোনো ল'ৰা ছোৱালীয়ে এই চাকৰিত এপ্লাই কৰিব পাৰিব। এড ৰিলেক্সেশ্যন যদি চাওঁ আমি এড ৰিলেক্সেশ্যন দিয়া আছে, তলত আমি দি দিছোঁ OBC কাৰণে 3 বছৰ, ST আৰু SCৰ কাৰণে 5 বছৰ আৰু যদি এক্স ছাৰ্ভিচ মেন হয় তেতিয়াহ'লে 3 বছৰ ইয়াতে তোমালোকৰ কাৰণে থাকিব। ঠিক আছে, আৰু এডুকেশ্যন কোৱালিফিকেশ্যন এইটোত বহুতে কনফিউজ হৈ থাকে। এডুকেশ্যন কোৱালিফিকেশ্যন কিমান থাকিব? সেইটো হৈছে এই কেণ্ডিডেটৰ বিশেষকৈ 10+2 অৰ্থাৎ হায়াৰ ছেকেণ্ডাৰী থাকিব লাগিব এখন ৰিকগনাইজ বৰ্ড বা ইউনিভাৰ্চিটিৰ পৰা। আপোনালোকে যদি গুৱাহাটী ইউনিভাৰ্চিটিৰ পৰা বা আপোনালোকে যদি ভাবিছে ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ পৰা কৰিছে তেতিয়াহ'লে আপোনালোকে এপ্লাই কৰিব পাৰিব। এতিয়া হ'ল এপ্লিকেশ্যন যদি চাওঁ আমি এপ্লিকেশ্যন ফিজ কেণ্ডিডেট হেভিং দ্য মেনশ্যন বিল' আমি তলত ইয়াতে মেনশ্যন কৰিছোঁ। প্ৰথমতে ইয়াতে যদি পে লেভেলটো চাওঁ, পে লেভেলটো হৈছে 25,000 81,000লৈকে যাব। ঠিক আছে, আৰু এতিয়া ইয়াৰ যদি আমি চাওঁ ইলিজিবিলিটি ক্ৰাইটেৰিয়া হৈছে 18 বছৰৰ পৰা 25 বছৰৰ ল'ৰা ছোৱালীয়ে ইয়াতে এপ্লাই কৰিব পাৰিব। ঠিক আছে, আৰু SCৰ কাৰণেও এই পদটোৰ কাৰণেও যদি চাওঁ আমি তেতিয়াহ'লে 5 বছৰ ৰিলেক্সেশ্যন আছে। OBCৰ কাৰণে 3 বছৰ, এক্স ছাৰ্ভিচমেনৰ কাৰণে 3 বছৰ আৰু এডুকেশ্যন যদি কোৱালিফিকেশ্যন চাওঁ তেনেহ'লে 10+2 ইয়াতে তোমালোকৰ কাৰণে আছে। ঠিক আছে, সেইটো হৈছে হেড কনষ্টেবলৰ। ইমান পিছত যিখিনি কথা ক'লোঁ সেইখিনি হৈছে বিশেষকৈ হেড কনষ্টেবলৰ কাৰণে আছে। আৰু এতিয়া যদি চাওঁ
বিশেষকৈ পে'মেণ্টটো হৈছে ইউআৰ যদি আমি চাওঁ ইয়াৰ EWS OBC এইবিলাকৰ কাৰণে 100 টকা লাগিব ST আৰু ST যাৰ সেইবিলাকৰ নালাগেই ফিমেল হ'লে নীল আৰু এক্স সাৰ্ভিসমেন হ'লেও নীল তাত কোনো ধৰণৰ পে'মেণ্ট কৰিব নালাগে এতিয়া কথাটো হ'ল পে'মেণ্ট মোড UPI হ'ব পাৰে যিকোনো অনলাইন মোড আপোনালোকে কৰিব পাৰে অফলাইন মোডতে হ'ব মাষ্টাৰ কাৰ্ড যদি আছে তাৰপিছত ৰুপি যদি কাৰ্ড আছে ডেবিট কাৰ্ড যদি আছে তেতিয়াহ'লে নেট বেংকিঙৰ জৰিয়তে আপোনালোকে পে'মেণ্ট কৰিব পাৰিব সো এইখিনি হৈছে মেইন কথা শেষত মই আপোনালোকক লিংকটো দিছোঁ এই লিংকটোৰ সহায়ত আপোনালোকে cdn.dgilm.com তাত যাব আৰু এপ্লাই কৰিব পাৰিব তাত 25 তাৰিখৰ আগত এপ্লাই কৰক সোনকালে এপ্লাই কৰাৰ পিছত গেট আহিব আৰু তাৰপিছত আপোনালোকৰ বেষ্ট উইচ থাকিলে যাতে ভালদৰে আপোনালোকে ক্ৰেক কৰিব পাৰে যিকোনো এনেকুৱা ধৰণৰ খবৰৰ কাৰণে আমাৰ জ্ঞান স্কুল চেনেলটো আপোনালোকে লাইক আৰু ছাবস্ক্ৰাইব কৰিবলৈ যাতে নাপাহৰে থেংক ইউ